উৎসৱ মুখৰ পৰিৱেশ। ভোগালী বিহু কাটৰিবলৈ ওলাই আহিল শক শক পুৰুষ মহিলা। টিংখাঙৰ বৰবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰংচোৱাল গাঁৱত ভোগালী কাদৰাৰ চলিছে ব্যাপক আয়োজন। বৰবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰংচোৱালবাসী ৰাইজৰ সহযোগত 9 জানুৱাৰীত বৰ্ণাঢ্য কাৰ্যসূচীৰে অসমীয়াৰ হিয়াৰ মথু ভোগালী বিহু উদযাপনৰ দিহা কৰা হৈছে। ঐতিহ্যমণ্ডিত অসমীয়া সংস্কৃতিক নিভাজ ৰূপত প্ৰতিষ্ঠা কৰাত অৰিহণা যোগোৱাৰ লগতে বৰ্তমান সমাজৰ সংকীৰ্ণ চেতনাৰ বিকাশ ঘটাই ঐক্য আৰু শান্তিৰ বাগজৰীডাল পূৰঠ কৰাৰ মানসেৰে গাঁৱৰ ৰাইজ একত্ৰিত হৈ আয়োজন কৰিছে এই ভোগালী উৎসৱৰ, য'ত ভোগালীৰ স্বকীয় পৰম্পৰাৰ উপৰিও চহা জীৱনৰ সৈতে সম্পৃক্ত বিভিন্ন সা সঁজুলি, জাতি জনগোষ্ঠীয় খাদ্য সম্ভাৰ, বৰ্ণিল অসমীয়া পৰম্পৰা, লোকাচাৰ আদি প্ৰতিফলিত হ'ব। আমি বৰবাম গাঁও পঞ্চায়তৰ উদ্যোগত আৰু এবাৰ ৰংচোৱালবাসী ৰাইজৰ সহযোগত আমি ভোগালী উৎসৱ আয়োজন কৰিছোঁ। ইয়াৰ আগতো এবাৰ আমি আয়োজন কৰিছিলোঁ বৰবাম গাঁও পঞ্চায়তৰ উদ্যোগত আৰু দচুকচলবাসী ৰাইজৰ সহযোগত আমি ভোগালী উৎসৱ আয়োজন কৰিছিলোঁ। এবাৰ দ্বিতীয়বাৰলৈ আমি এই ভোগালী উৎসৱ আয়োজন কৰিছোঁ আৰু এই ভোগালী উৎসৱ আমি ভোগালী বিহুলৈকে আমি কণ্টিনিউ চলি থাকিব। বিভিন্ন কাৰ্যসূচীৰে আমি এই ভোগালী উৎসৱ আয়োজন কৰিছোঁ। খেল ধেমালিৰ পৰা আৰম্ভ কৰি বিভিন্ন কাৰ্যসূচী আমাৰ থাকিব, সাংস্কৃতিক সন্ধিয়া থাকিব। আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ, অহা 9 তাৰিখে 9 জনকৈ আমাৰ কণ্ঠশিল্পী, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ইয়াত উপস্থিত থাকিব এই স্থানত। গতিকে আমি সকলো ৰাইজৰ সহায় সহযোগিতা আমি কামনা কৰিছোঁ, সকলো ৰাইজক এই স্থানলৈ নিমন্ত্ৰণ জনাইছোঁ আৰু ৰংচোৱালবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিব লাগিব। ইমান সুন্দৰভাৱে আচলতে আপোনালোকে দেখিছে ৰংঘৰ আহিছে, ভেলাঘৰ নিৰ্মাণ কৰিছে, যিখন আঁৰ বেৰ দিছে ষ্টেজৰ, সেইখন আপোনাৰ নৰাই হেৰি কৰিছে। আমাৰ ঘৰৰ পৰা আৰম্ভ কৰি যিবিলাক আমাৰ গোহালিলৈকে যিবিলাক আছে সম্পূৰ্ণ সুন্দৰভাৱে নিৰ্মাণ কৰিছে। গতিকে ৰংচোৱালবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি সাংবাদিক বন্ধুসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে এনেধৰণে এই স্থানলৈ আহি আপোনালোকে সম্প্ৰচাৰ কৰিছে আৰু আমি অসমটোতীয়া পৰিয়ালবৰ্গকো আমি মাঘৰ বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু গোটেই সমগ্ৰ অসমবাসী ৰাইজক আমি ভোগালী বিহুৰ আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোকে এই স্থানলৈ 9 তাৰিখৰ পৰা আমি আৰম্ভ কৰিম। গতিকে 9 তাৰিখে সকলো আমাৰ অসমৰ 9 জনকৈ জনপ্ৰিয় কণ্ঠশিল্পী উপস্থিত থাকিব, গতিকে সকলোকে নিমন্ত্ৰণ জনাইছোঁ। আমাৰ আজি 1 মাহৰ আগৰ পৰাই প্ৰস্তুতি চলাই আহিছোঁ, ৰাইজে বহুত সহযোগ কৰিছে আৰু আমাৰ এই ভেলাঘৰটো দেখিছে নহয় আপুনি, ভেলাঘৰটোতো বহুত মানুহ মানে মানুহে সহযোগ কৰি আছে আৰু সেই ভেলাঘৰটো আমি ৰংঘৰ আকৃতিৰে এটা ভেলাঘৰ বনোৱা হৈছে আৰু পিছফালে অলপমান জাপি আকৃতি এটা ভেলাঘৰ দিয়া হৈছে। মানে খেতি বাতি শেষ কৰাৰ পিছত মানে সৰিয়হ চপোৱাৰ পিছত আমাৰ প্ৰীতিভোজৰ টাইপত, এটা বনভোজ টাইপত আমি এই পথাৰ মাজতে ভোজটো আয়োজন কৰিব লৈছোঁ। বৰবাম গাঁও পঞ্চায়তৰ উদ্যোগত আৰু ৰংচোৱালবাসী ৰাইজৰ সহযোগত এই অনুষ্ঠানটো আগবঢ়োৱা হৈছে। প্ৰীতি শুশ্ৰূষা কৰিবলৈ আমি বিভিন্ন মানে খাদ্য সামগ্ৰী যোগাৰ কৰা হৈছে আৰু সেই ভেলাঘৰটোতে আমি খাদ্য সামগ্ৰীবোৰ তেওঁলোকক অৰ্পণ কৰিম। আমি আমাৰ ৰংচোৱাল গাঁৱৰ মহিলাসকলৰ মানে তিলপিঠা, তেলপিঠা, পকা মিঠৈ, নাৰিকলৰ লাড়ু, এনেদৰে আমি যিসকল অতিথি আহিব, আমাৰ গায়কসকল আহিব,
সকলোকে আমি চাহ খুৱাম বুলি ভাবিছোঁ। আৰু আমাৰ যি ভাত খুৱাম আমি মানে গাহৰি হাঁহ মাংস চেয়া দিয়া ভাত আৰু আমাৰ যি চুঙা চাউল আমি তেনেদৰে ভাত সাজু খুৱাম বুলি সকলোৱে চেষ্টা কৰি আছোঁ। নৃত্য অনুষ্ঠানটো হ'ব আৰু লগতে আমাৰ গাঁৱৰ যিসকল জীয়ৰী আছে সিহঁতে এটা ফেশ্বন শ্ব' কৰিম বুলি ভাবিছে। ফেশ্বন শ্ব'টো আমি প্ৰদৰ্শিত কৰিম। আমি ইয়াত বিশেষকৈ আমাৰ গাঁৱৰ মহিলাসকলে বিভিন্ন ধৰণৰ কাম কাজসমূহ আগবঢ়াই নিছে আৰু এনেধৰণে আমি প্ৰায় একমাহমান আগৰ পৰা আমি প্ৰস্তুতি চলাই আছোঁ। গোটেই মানে গাঁৱৰ পুৰুষ মহিলা জীয়ৰী ডেকা সকলো উভয়ে আমি দিনে ৰাতিয়ে মানে কষ্ট কৰি এই অনুষ্ঠানটি যাতে সফলভাৱে আমি ৰূপায়ণ কৰি ৰাইজৰ আগত দেখাব পাৰোঁ তাৰ প্ৰতি আমি সৰহ চেষ্টা কৰি আছোঁ। ব্যুৰো ৰিপৰ্ট অসম টুডে।